सब पूरा कोने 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 নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই আইনাখন, মই এই বৰ্ডাৰখিনি কেনেকৈ বনালোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব পাৰে। এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে মই লৈছোঁ পুট্টি পাউডাৰ আৰু পুট্টিৰ পাউডাৰখিনি এটা ডো বনাই ল'ম। অলপ অলপকৈ পানীখিনি দি পেলাই মই মাৰি গৈছোঁ আৰু এটা লডা বনাই ল'লোঁ। আৰু এতিয়া চাওক ফ্ৰেণ্ডছ, মই আজি ডিজাইন কৰিম এই আইনাখন। এইখন মই অলৰেডি আগতে কৰি থৈছোঁ, ইয়াত জুতৰ কাম কৰি থৈছিলোঁ আৰু এই একেখন আইনাতে মই এটা নতুন লুক দিম। আৰু তাৰ কাৰণে মই আগতে যিখিনি কৰি থৈছিলোঁ সেইখিনি এটা ছাইড মই আঁতৰাই দিছোঁ। গোটেই আইনাখনৰ আঁতৰোৱা নাই, এটা ছাইডহে মই আঁতৰাই দিলোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, মই এইখিনি আঁতৰাই লোৱা হৈ গৈছে আৰু তাৰপিছতে মই পুট্টি ডোটো যিটো মাৰি থৈছিলোঁ সেইটো এতিয়া শ্বেপ দিবলৈ আৰম্ভ কৰিছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এডাল মই এনেকৈ দীঘলকৈ এডাল বনাই ল'লোঁ আৰু তাৰপিছত লাহেকৈ মই গ্লাছখনৰ ওপৰত লাহেকৈ বহাই দিম। আৰু এইখিনিতে মই লগাই লৈছিলোঁ ফেব্ৰিক য়েলো ফেব্ৰিক গ্লু। এইখিনি থোৱাৰ পিছতো মই অলপমান শ্বেপ দি দিছোঁ যাতে দেখিবলৈ ধুনীয়া হয়। আৰু অলপমান আৰু চাওক, এতিয়া মই দুই ছাইডে দিছোঁ, সোঁফালে বাওঁফালে এনেকুৱা দুডাল দিছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, পাতখন বনাবৰ কাৰণে প্ৰথমতে মই সৰুকৈ এটা বল বনাই ল'লোঁ আৰু তাৰপিছতে দুইখন হাতৰ পতাৰ মাজত থৈ পেলাই অলপমান হেঁচি দিলোঁ। এতিয়া চাওক আগ ছাইডটো অকণমান মই জোঙা কৰি পেলাই বাকী শ্বেপখিনি মই কটাৰী এখনৰ সহায়ত দি গৈছোঁ। পাতখনৰ আগটো অকণমান জোঙা কৰি দিছোঁ আৰু অলপমান পানী দি পেলাই মই এইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। আৰু এই হৈ যোৱা পাতখন মই লাহেকৈ এতিয়া সাৱধানে গ্লাছখনৰ ওপৰত বহাই দিলোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, নেক্সট পাতখন বনাবৰ কাৰণেও মই আগৰ নিচিনাকেই বনাম, কিন্তু এইবাৰ যিখিনি শ্বেপ দিব লাগে ডিটেইল কামখিনি মই গ্লাছখনৰ ওপৰত থৈ পেলাইহে কৰিম। উঠোৱাৰ সময়ত সাৱধানে উঠাব লাগিব, নহ'লে ভাগি যোৱাৰ চান্স থাকে। আৰু চাওক এইধৰণে মই শ্বেপটো দি গ'লোঁ। এনেকৈ মই চাৰিখন পাত দি দিলোঁ আৰু এই পাতখিনিৰ ডিজাইনবিলাক দি গ'লোঁ। এইবাৰ চাওক ফ্ৰেণ্ডছ, মই বনাবলৈ লৈছোঁ টিউলিপ ফুল আৰু তাৰ কাৰণে মই হাতৰ দুইখন হাতৰ পতাৰ মাজত থৈ পেলাই এটা শ্বেপ দিলোঁ আৰু তাৰপিছতে মই লাহেকৈ গ্লাছখনৰ ওপৰত ৰাখি দিলোঁ। এতিয়া চাওক কটাৰীখনেদি মই কি ধৰণে শ্বেপ এটা দিছোঁ, এইধৰণে দুইটা ছাইডে দুটা কাট লগাই পেলাই এইধৰণে মই আগটো অকণমান জোঙা কৰি দিলোঁ আৰু তলফালে যিখিনি ছাইড বাঢ়ি আছিলে সেই এক্সট্ৰা পাৰ্টখিনি মই অকণমান কাটি দিলোঁ। তাৰপিছতে এডাল দীঘলীয়াকৈ ঠাৰি এডালো দি দিছোঁ। চাওক ফ্ৰেণ্ডছ, ইয়াতে মই বনাই আছোঁ টিউলিপ ফুল আৰু টিউলিপ ফুলৰ পাতবিলাক দীঘল দীঘল হয় আৰু সেইধৰণে মই শ্বেপটো দিবলৈ ট্ৰাই কৰিছোঁ। এইবাৰ চাওক ফ্ৰেণ্ডছ, মই অলপমান বেলেগ ডিজাইনৰ ফুল এপাহ বনাবলৈ চেষ্টা কৰিছোঁ আৰু তাৰ কাৰণে মই প্ৰথমতে চাৰিটা সৰু সৰু বল বনাই ল'লোঁ আৰু তাৰপিছতে এটা মূৰ মই অলপমান আগলৈ চেপি দিলোঁ। আৰু চাওক তাৰপিছত ফুলৰ পাহিবিলাক এইধৰণে মই লাহে লাহে বহাই গ'লোঁ আৰু তাৰপিছতে এই ঠাৰিডালৰ যিখিনি এক্সট্ৰা পাৰ্ট আছিলে সেই এক্সট্ৰা পাৰ্টখিনি মই উলিয়াই দিলোঁ আৰু যিখিনি ঠাইত অলপমান খালী খালী যেন লাগিছিলে সেই ঠাইবিলাকত মই ভৰ্তি কৰি দিলোঁ। এইধৰণে মই মিলাই দিলোঁ চাওক ফ্ৰেণ্ডছ। এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি ভালকৈ শুকোৱাৰ পিছত মই ইয়াতে কালাৰ কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু প্ৰথমতে মই এটা বেচ কোট কৰি ল'লোঁ আৰু এইটো বেচ কোটটো মই দিছোঁ হোৱাইট কালাৰ। এতিয়া চাওক টিউলিপ ফুলবিলাকত যি বেলেগ বেলেগ ধৰণৰ কালাৰৰ পোৱা যায়, মই প্ৰথমতে য়েল্ল' কালাৰৰ এপাহ ফুল কালাৰ কৰি লৈছোঁ আৰু এইখিনি কালাৰ কৰিবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ ফেব্ৰিকৰ কালাৰ। এয়া চাওক ফ্ৰেণ্ডছ, মই এটা কোটেই কৰিছোঁ কালাৰখিনি, এটা যিহেতু এটা বেচ কোট কৰি থোৱাই আছে তলত, এইধৰণে মই কালাৰখিনি কৰি গৈছোঁ। আৰু এপাহ ফুলত মই দিছোঁ পাৰ্পল কালাৰ দিছোঁ। চাওক ফ্ৰেণ্ডছ, কেনেকুৱা লাগিছে পাৰ্পল আৰু য়েল্ল' কম্বিনেশ্যনটো জনাবচোন। আৰু চাওকচোন, এনেকুৱা ধৰণৰ মিৰৰ এখন যদি আপোনাৰ ৰাতিপুৱা শুই উঠিয়ে যদি আপুনি এখন ধুনীয়া মিৰৰ দেখে য'ত আপোনাৰ ফুলেৰে ভৰি আছে, দেখিলেই মনটো কিবা ভাল লাগি যাব নহয় জানো বাৰু। এপাহ ফুলত চাওক ফ্ৰেণ্ডছ, মই কৰিছোঁ য়েল্ল' কালাৰ, এটা একদম ব্ৰাইট লুক আনিবৰ কাৰণে মই চেষ্টা কৰিছোঁ গোটেই ফ্ৰেমৰ ডিজাইনটোত।
আর এখিনি দেখিছে না ম আপোনালকে পাটখিনি ম কৰি আছো এই পাটখিনি আপোনালকে দেখুতে লাইট গ্রিন দেখিছে কিন্তু ম ইয়াতে লাইট গ্রিন ব্যৱহাৰ কৰাই নাই ম ইউজ কৰিছো সেভ গ্রিন কালার আর তাতে ম মিক্স কৰি দিছো অলপমান ইয়েলো কালার এটা দেখিলে নহয় কেনেকে কালার এটা বনাব পাৰি ধুনিয়াকে মানে এটা কালার লগত এটা কালার মিক্স কৰিলে এটা ধুনিয়া নতুন কালার ওলাই যায় আমি যদি ব্লু কালার লগত অলপমান ইয়েলো মিক্স কৰি দিও তেতিয়াও এটা ধুনিয়া গ্রিন কালার বনাব পাৰো এই দুটা কালার মিক্স করে পেল আর সব এইখিনিত অকনমান এইখিনিটো মই লাইট কালারে করে দিছো অকনমান আর পিছত এইখিনি মই এবিলাক হাইলাইট করে বগা দি পেল এটা মই এই ধরনের করে থৈছো এতিয়া সব ফ্রেন্ডস এই ধরনের মই দুটা ডিজাইন দিছো অলপমান কার্ভ করে পেল সোঁফালে আর দুই বাঁওফালে দুটা সাইডতে দিছো এনেকুৱা ধরনের সাধারণত কার্ভিং ডিজাইনবিলাক কাঠত দেখা যায় কিন্তু মই ভাবিলো ইয়াতো এটা ট্রাই করা যাকসুন দেখিলে কেনেকুৱা লাগে চাও এয়া সব ফ্রেন্ডস একে ধরনের ডিজাইন মই সোঁফালেও করে দিছো এই ধরনের আর ইয়াতো মই ব্রাউন কালারে করেছো সো ফ্রেন্ডস তলর কার্ভডালত মই এটা কন্ট্রাস্ট কালার করেছো ইয়াত করেছো মই অরেঞ্জ কালার আর এটা সব ফ্রেন্ডস এইখানে গোটাই কালারখানি শুকার পিছত মই ইয়াতে করে দিছো বার্নিশ বার্নিশটো করতে কিন্তু আগর কালারটা শুকাই লোক লাগবে তারপরে বার্নিশ করব লাগবে আর নহলে গোটাই কালারখানি মিক্স হয়ে যাব এই বার্নিশটোয় আমার যে কাম আজি মই করলো সেই কামটো ভালে রাখবই একটা সাইন এফেক্টও আনব এইটো হৈছে সব ফ্রেন্ডস মোৰ মিৰৰখনৰ আজি ফাইনেল লুক আপোনালোকে কেনেকুৱা লাগিলে জনাব আশা কৰিছো আজি ভিডিওটো চাই পেলাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে লাইক এটা কৰি দিব কমেন্ট কৰি দিব ফ্রেন্ডস ঠিক আছে ফ্রেন্ডস অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিও নতুন কাম লৈ তেতিয়ালৈকে সকলোৱে ভালে থাকক সুস্থ থাকক বাই বাই